নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকে চাগে বহুতে অপেক্ষা কৰি আছিল গুৱাহাটী ইউনিভাৰ্চিটিৰ যিখন বিএড কমন এণ্ট্ৰেন্স টেষ্টৰ এক্সামৰ বাবে। তো ইয়াৰ নটিফিকেশ্যনখন আহিছে গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা। তো ইয়াৰ বাবে আপোনালোকৰ বিএ বিএছচি বিকম পাছ হ'ব লাগিব, বা আপুনি যদি এম এ এম এছ চি এম কম কৰিলে তাত আপোনালোকৰ 50% থাকিব লাগিব, আৰু এছ টি এছ চি অ' বি চি আৰু পি ডাব্লিউ ডি কেণ্ডিডেটৰ 45% থকাসকলে এপ্লাই কৰিব পাৰিব। তো ইয়াৰ বাবে আপোনালোকৰ 100টা কুৱেশ্যন আহিব, কোৱা হৈছে টোটেল কুৱেশ্যন, আৰু ইয়াৰ বাবে আপোনালোকৰ সময় দিয়া হ'ব 2 ঘণ্টা, আৰু এপ্লিকেশ্যন ফৰ্ম ষ্টাৰ্ট হ'ব 22 তাৰিখৰ পৰা 1/11/2021, অৰ্থাৎ 22 অক্টোবৰৰ পৰা 1 নৱেম্বৰলৈকে আপোনালোকৰ এপ্লিকেশ্যন ফৰ্ম লোৱা হ'ব, আৰু এডমিট কাৰ্ড 8 তাৰিখে দিয়া হ'ব, 8 তাৰিখৰ পৰা 12 তাৰিখ ভিতৰত, আৰু 21 তাৰিখে এক্সামটো হ'ব 11টা বজাৰ পৰা 1টা বজাৰ ভিতৰত, আৰু মেৰিট লিষ্ট আপলোড হ'ব 26 তাৰিখে। তো ৰিজাল্টটো বহুত সোনকালে ঘোষণা কৰিব, 21 তাৰিখে এক্সাম হয়, 26 তাৰিখে ৰিজাল্ট দিব। তো ইয়াৰ বাবে আপোনালোকক যদি চিলেবাছৰ কথা কওঁ, তেতিয়াহ'লে জেনেৰেল ইংলিছ আহিব, তাৰপিছত আপোনালোকৰ আহিব জেনেৰেল নলেজ আহিব, 120 মাৰ্কছ জেনেৰেল ইংলিছ, 120 মাৰ্কছ জেনেৰেল নলেজ, টেষ্ট অফ ৰিজনিং এণ্ড নিউমেৰিকেল এবিলিটি 120 মাৰ্কছ, আৰু বাকী কাৰেণ্ট ইণ্ডিয়ান এডুকেশ্যন ইছ্যুছ অফ পলিচিছ নেশ্যনেল পলিচি অন এডুকেশ্যন 2020, আৰু এইখিনি আহিব আপোনালোকৰ ৰাইট টু এডুকেশ্যন সৰ্বশিক্ষা অভিযান ছেকেণ্ডেৰী এডুকেশ্যন, ইয়াৰ পৰা আহিব আপোনালোকৰ 40 মাৰ্কছ। তো ইয়াৰ বাবে আপোনালোকৰ এক্সাম চেণ্টাৰ দিয়া হৈছে গুৱাহাটী, নগাঁও, নলবাৰী, বৰপেটা, যোৰহাট, ধুবুৰী, ৰঙিয়া, মৰিগাঁও, গোৱালপাৰা, তেজপুৰ, মঙলদৈ আৰু পাঠশালা। তো ইয়াৰ ভিতৰত যিকোনো এটা আপুনি চেণ্টাৰ চুজ কৰিব পাৰে। তো এম চি কিউ কুৱেশ্যন হ'ব বুলি কোৱা হৈছে, আৰু অ' এম আৰ চিটৰ বেছ এক্সাম হ'ব কৈছে। তো আপোনালোকৰ 1 মাৰ্কছ ডিডাক্ট কৰা হ'ব, অৰ্থাৎ নেগেটিভ মাৰ্কিং থাকিব, 1 মাৰ্কছকে কাটিব। তো সেইবোৰে আপোনালোকে ভালদৰে পঢ়ি ল'ব। তো আৰু লগতে আপোনালোকৰ ইয়াত এপ্লিকেশ্যন ফিজ বিচাৰিছে 1100 টকা। তো এপ্লিকেশ্যন ফিজটো বহুত হাই ৰাখিছে গুৱাহাটী ইউনিভাৰ্চিটি, 1100 টকা ৰাখিছে। তো আপোনালোকে যিসকলে ইচ্ছুক হয় এপ্লাই কৰি ল'ব। তো ইয়াৰ বাবে যদি এপ্লাই প্ৰচেছটো আপোনালোকে যদি বিচাৰে, তেতিয়াহ'লে মই দিবলৈ চেষ্টা কৰিম আপোনালোকক। তো তাৰ উপৰিও আপোনালোকক যদি চিলেবাছৰ সম্পৰ্কে কি মানে অলপ যদি লাগে আপোনালোকক চিলেবাছৰ ওপৰত, তো তেতিয়া মই আপোনালোকক ইয়াৰ বিষয়ে অলপ কৈ দিম, তো কি কি আহিব, কেনেকুৱা ধৰণৰ আহিব। তো সেইটোৱে, যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে এটা লাইক কৰি দিব, আৰু যদি মোৰ চেনেলটো নতুনকৈ ভিজিট কৰিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।